ওপৰত এই সাইলেনযুক্ত কামত ব্যাপক অনিয়মেৰে চলি আছে আৰু এই কাম বন্ধ কৰিব লাগে। এই কাম যেনেধৰণে বনাই আছে তাৰ সম্পূৰ্ণভাৱে ডেনটোৰ ফাট মেলিছে আৰু লগতে এই ৰাস্তাটো যেনেধৰণে মানে কেঁচাৰ শিল ব্যৱহাৰ কৰিব লাগিছিলে কেঁচাৰ শিল ব্যৱহাৰ নকৰি পিনি তেখেতলোকে মাটিৰ লগত মিহল কৰি ঘূৰণীয়া শিল ব্যৱহাৰ কৰিছে। ধেমাজিৰ কোলাজান তিনিআলিৰ পৰা নিৰ্মাণ হৈ আছে জোনাই পৰ্যন্ত ফ'ৰ লেন পথ আৰু ফ'ৰ লেনযুক্ত যি আচলতে পথ নিৰ্মাণ ইতিমধ্যে চলি আছে আৰু এই নিৰ্মাণ পথ নিৰ্মাণৰ দামত ব্যাপক বিসংগতি আৰু অনিয়মৰ প্ৰতিবাদত সৰু ধেমাজি জিলাৰ চুতীয়া ছাত্ৰসন ঠাই ইতিমধ্যে দুঘণ্টীয়া অৱস্থান সমগত কাৰ্যসূচী ৰূপায়ণ কৰিছে চিলাপথাৰত আৰু কালুৱালা কোম্পানীয়ে যিধৰণে আচলতে ইয়াতে ফ'ৰলেনযুক্ত পথ নিৰ্মাণ কৰি আছে এই পথটোৰ ব্যাপক অনিয়ম হোৱাৰ তেওঁলোকে অভিযোগ কৰিছে আৰু তেওঁলোকৰ কোলাজান তিনিআলিৰ পৰা জোনাই যি তিনিআলি পৰ্যন্ত যি পথ নিৰ্মাণ হৈ আছে এই পথছোৱা নিৰ্মাণৰ বিভিন্ন স্থানত যিহেতু আচলতে ড্ৰেইন নিৰ্মাণ হৈছে সেই ড্ৰেইনৰ নিৰ্মাণত ব্যাপক বিসংগতি আৰু তেওঁলোকে তাৰ উদাহৰণ দিয়া নমুনা ইয়াতে তেওঁলোকে প্ৰদৰ্শন কৰি কামৰ নমুনা প্ৰদৰ্শন কৰি ইতিমধ্যে আজি প্ৰতিবাদ সাব্যস্ত কৰিছে। ধেমাজি জিলা প্ৰশাসনক বাৰম্বাৰ তেওঁলোকে দাবী জনাই আহিছে আৰু ইতিমধ্যে তেওঁলোকে বিভিন্ন সময়ত স্মাৰক পত্ৰ প্ৰদান কৰিছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে যি আচলতে বৃহৎ যি আচলতে এটা বগীবিল দলঙৰ চুকাফা তিনিআলিৰ পৰা যি আচলতে জোনাই পৰ্যন্ত যি চাৰিলেনযুক্ত যি পথ নিৰ্মাণ হৈ আছে এই পথ নিৰ্মাণৰ নামত যি কোম্পানীয়ে আচলতে কামৰ আবন্তন পাইছে সেই কামৰ আবন্তন পোৱা কোম্পানীটোৰ বিৰুদ্ধে আজি যিহেতু প্ৰতিবাদ সাব্যস্ত কৰিছে এই প্ৰতিবাদস্থলীত দেখিছোঁ যে আপোনালোকে চাৰিলেনযুক্ত পথটোত কেনেধৰণৰ অনিয়ম সংঘটিত হৈছে। আচলতে আপোনালোকে গ'লেও দেখিব এই চাৰিলেনযুক্তৰ যি কাম চলি আছে তাৰ আপোনালোকে প্ৰথম কামটো হৈছে তেখেতলোকৰ যি ছাইডৰ ডেন নিৰ্মাণ হৈ আছে সেই ডেন আপোনালোকে গ'লে দেখিব যে যেনেধৰণে বনাব লাগে আচলতে লোহাৰ যি জালি সেই লোহাৰ জালি সম্পূৰ্ণ তেখেতলোকে সাধাৰণকৈ নিৰ্মাণ কৰিছে আৰু লোহাৰ জালি দিছে আৰু আপোনালোকে এতিয়া গ'লে দেখিব সেই কাম যেনেধৰণে বনাই আছে তাৰ সম্পূৰ্ণভাৱে ডেনটোৰ ফাট মেলিছে আৰু লগতে এই ৰাস্তাটো যেনেধৰণে মানে কেঁচাৰ শিল ব্যৱহাৰ কৰিব লাগিছিলে কেঁচাৰ শিল ব্যৱহাৰ নকৰি পিনি তেখেতলোকে মাটিৰ লগত মিহল কৰি ঘূৰণীয়া শিল ব্যৱহাৰ কৰিছে আৰু খুব কম দিনৰ ভিতৰত ৰাস্তাটো ডেমেজ হ'বলৈ গৈ আছে। আৰু কি কি অনিয়ম আপোনালোকে দেখিব প্ৰত্যক্ষ কৰিছে আপোনালোকে তাৰ ভিতৰত চোৱা গ'লে দেখিব যে বিভিন্ন ধৰণৰ অনিয়ম সৃষ্টি হৈ আছে তাৰ কিনাৰতে থকা যি নদী আছে নদীৰ পৰা কোনো ধৰণৰ পাৰ্মিশ্যন নোলোৱাকৈ খনন কাৰ্যসূচী চলাই আছে তাত থকা সাধাৰণ জনতাই কেইবাবাৰো মানে লিখিত অভিযোগ প্ৰশাসনক দিয়াৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা নলোৱাটো দুৰ্ভাগ্যজনক কথা আৰু আপোনালোকে দেখিব যে ইতিমধ্যে বাৰিষা আহি আছে আৰু বাৰিষা অহাৰ লগে লগে তাৰ ওচৰত থকা যি নদীসমূহ এই নদীসমূহ ইমানেই খনন কাৰ্যসূচী হাতত লৈছে তেখেতলোকে খান্দি শেষ কৰিব বিচাৰিছে আৰু তাত এই মানুহবিলাক ইতিমধ্যে বহুত ক্ষতি হ'বলৈ গৈ আছে। ব্যাপক আছে অবৈধ খনন চলিছে অবৈধ খনন চলিছে আৰু তাত কেইজনমান নেতা আৰু পালি নেতাৰ পৃষ্ঠপোষকতাতে সেই অবৈধ খনন কাৰ্যসূচী চলি আছে। কি ক'ব প্ৰতিবাদ চলি দেখিছোঁ যে আপোনালোকে যিহেতু আজি যিহেতু এটা চাৰিলেনযুক্ত পথ নিৰ্মাণ হৈ আছে নতুনকৈ নিৰ্মাণ আৰম্ভ হৈছিলে তেনেস্থলত কি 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 পদক্ষেপ কৰিছে আমি ধেমাজি জিলাৰ চুতীয়া সত্ৰ সন্ধা বাৰম্বাৰ দাবী জনাই আছোঁ ধেমাজি জিলাৰ দাবী জনাই আছোঁ আজি আমি অৱস্থান সম্পৰ্ক ল'বলগীয়া আছে। ধেমাজি জিলাৰ প্ৰশাসনে আমাক গুৰুত্ব লোৱা নাই আমাক গুৰুত্ব দিয়া নাই ধেমাজি জিলাৰ চুতীয়া সত্ৰ সন্ধা গুৰুত্ব দিয়া নাই ধেমাজি জিলাৰ চুতীয়া সত্ৰ সন্ধাক এনেকুৱা ভেঙুচালি কৰিছে এই প্ৰগ্ৰেমটো কোনো যেন আমাৰ অৰ্থহীন আমি আজি অৱস্থান সম্পৰ্ক লৈছোঁ আমি অনাগত দিনত আমি পৰৱৰ্তী কাৰ্যসূচী ল'ম আমাৰ ধেমাজি জিলা বন্ধ হিচাপে আমি ঘোষণা কৰিম যদি কালৰ কোম্পানীৰ যদি বিৰুদ্ধে যদি কোনো ব্যৱস্থা নকৰে বা কালৰ কোম্পানী পুনৰ কাম যদি নিৰ্মাণ নকৰে পুনৰ খান্দি পিনি নিৰ্মাণ নকৰে আমি ধেমাজি জিলাৰ চুতীয়া চন্দ্ৰ বহি নাথাকোঁ পুনৰ খান্দি পিনি ভালদৰে পুনৰ নিৰ্মাণ কৰিব লাগিব কালৰ কোম্পানীক আমি ইয়াৰ পৰা সুকীয়াই দিছোঁ। হয় এটা কথা উল্লেখ কৰিব লাগিব যিহেতু তেওঁলোকে আজি অৱস্থান সংগত কাৰ্য ৰূপায়ণ কৰিছে আৰু এই পথটো বা চাৰিলেনযুক্ত পথ নিৰ্মাণৰ নামত ব্যাপক যিহেতু অনিয়ম সংগত হৈছে সমান্তৰালভাৱে ইয়াৰ যি দাঁতিকাষৰীয়া যিসমূহ নদী আছে নদীসমূহত তেওঁলোকে ব্যাপক অবৈধ খনন কৰাৰ অভিযোগ তুলিছে আৰু এই অবৈধ খননে কিন্তু সেই স্থানীয় অঞ্চলটোলৈ লোকসকলক ভাবুকি কঢ়িয়াই আনিব আৰু এই বন বিভাগে কি কৰি আছে বন বিভাগে প্ৰকৃততে কি কৰি আছে। হয় আমাৰ সন্মানীয় বিধায়ককো আমি এই বিষয়ে জনাইছিলোঁ তেখেতলোকক আমি ভিডিঅ' উইথ ফটোসহ তেখেতক আমি দাখিল কৰিছিলোঁ যে আমাৰ এই চাৰিলেনযুক্ত কামত ব্যাপক অনিয়মেৰে চলি আছে আৰু এই কাম বন্ধ কৰিব লাগে। বিধায়ক মহোদয়ে ঠিক আছে আমি চাই লওঁ কৈ পেলাই আজিলৈকে আমাক কোনো ধৰণৰ তেখেতে তদন্ত কৰা দেখা নাই তেখেতে আৰু তেখেতৰ দৃষ্টিগোচৰত কামটো বেয়া হৈছে বুলি তেখেতে ভবাই নাই আৰু আমি ফটোসহ দিওঁতেও তেখেতে একো আমাৰ কথা কোনো ধৰণৰ দাবী মানি ল'ব বিচৰা নাই। দ্বিতীয়তে আমি
যি কোনো ঠাইত আপোনালোকে যাওক, আপোনালোকে মিডিয়াসকলে চাওক, ড্রেন হোক, কালভাৰ হোক বা তেখেতলোকৰ কার্পেটিংৰ ব্যৱস্থা হোক, গোটেই ক্ষেত্রতে অনিয়ম তেখেতলোকৰ, তেখেতলোকৰ অনিয়ম আপোনালোকে চাব। যত আমাৰ ড্রেনত তেখেতলোকে ধৰক জালি ডাবল জালি লগাব লাগে, যত যেনে ধৰণে ৰড ব্যৱহাৰ কৰিব লাগে তেখেতে কৰা নাই, কেঁচাৰ ফলাহিল ব্যৱহাৰ কৰিব লাগে ফলাহিল ব্যৱহাৰ কৰা নাই, তেখেতলোকে যেনে ধৰণে ধৰক কম্প্ৰেশ্যন মাৰিব লাগিছিল তেখেতলোকে ৰাস্তাটোত চেন গেবেল পৰাৰ পিছত যেনেকৈ কম্প্ৰেশ্যন দিব লাগে তেনেকুৱা ধৰণৰ আমি কোনো দৃষ্টিগোচৰ আজিলৈকে হোৱা নাই। আমি আয়ুক্ত মহোদয়ক জনাইছোঁ, মাননীয় মুখ্যমন্ত্ৰী স্মাৰ্ট পত্ৰ দিছোঁ আৰু এই অৱস্থান ধৰ্মঘট থলীৰ পৰা মুখ্যমন্ত্ৰীক সকীয়াই দিছোঁ। আগন্তুক দিনত অতি শীঘ্ৰে এই বিষয়ত যদি তদন্ত নকৰে আমি পথ অৱৰোধ কাৰ্যকে আৰম্ভ কৰি এই কাম বন্ধ কৰিবলৈ আমি সদায় চেষ্টা কৰিম আৰু এই কাৰ্যসূচী আমি সদায় হাতত লওঁ আৰু উপায়ুক্ত আয়ুক্ত মহোদয়ক আমি সকীয়াই দিছোঁ অতি শীঘ্ৰে এই কামৰ ব্যৱস্থা গ্ৰহণ কৰক, নহ'লে আমি কিন্তু আন্দোলন ব্যাপক ৰূপত গঢ়ি তুলিবলৈ আমি বাধ্য হ'ম। সদৌ হয় এনেধৰণে এতিয়া প্ৰতিবাদ মুখৰি পৰিছে চিলাপথাৰৰ এই অৱস্থান ধৰ্মঘটলি। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে চিলাপথাৰ আচলতে কোলাজান তিনিআলি কোলাজানৰ পৰা যি আচলতে চাৰিলেনযুক্ত পথ নিৰ্মাণ হৈ আছে আৰু এই চাৰিলেনযুক্ত পথৰ আচলতে যি কোম্পানীয়ে আচলতে কামৰ আৱণ্টন লাভ কৰিছে সেই কোম্পানীয়ে কিন্তু ব্যাপক স্বজন্তুখন নীতিৰে ইতিমধ্যে গোটেই সমগ্ৰ পথছোৱাত যিসমূহ নীতি বিভাগীয় নীতি নিয়ম উলংঘা কৰি পথ নিৰ্মাণৰ কাৰ্য পথ নিৰ্মাণ কাৰ্য চলাই গৈছে। সমান্তৰালভাৱে কিন্তু ৰাইজৰ সমস্যাৰ প্ৰতি ৰাইজৰ যি যিধৰণৰ দাবী আছে সেই অভিযোগ আচলতে দাবীক তেওঁলোকে আওকাণ কৰি স্বয়ংমতাৰী আচলতে কাম কাৰ্য কাৰ্য চলাই আছে। যাৰ প্ৰতিবাদ আজি এনেধৰণে অনিয়মৰ প্ৰতিবাদ এনেধৰণে সৰু ধেমাজি জিলা চুতীয়া চন্দ্ৰাই প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। বন্ধ কৰক, বন্ধ কৰক।